মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে যিসকলে কলেজ ইউনিভাৰ্চিটিত এডমিশ্যন ল'ব বিচাৰি আছা, তোমালোকে কলেজ ইউনিভাৰ্চিটিত এডমিশ্যন ল'বলৈ হ'লে ইউনিক আইডি জেনেৰেট কৰিব লাগিব, যিটো কম্পালচৰি হয়। তো ইউনিক আইডি কেনেকৈ জেনেৰেট কৰিবা তাক জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱা। ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ। কৰিবলৈ তোমালোকে চিম্পলি গুগলত টাইপ কৰিবা DHE ইউনিক আইডি ৰেজিষ্ট্ৰেশ্যন। ইয়াতে তোমালোকে দেখা পাইছা DHE অনলাইন ৰেজিষ্ট্ৰেশ্যন। তোমালোকে ইয়াত চিম্পলি ক্লিক কৰিবা। অকণমান ৱেইট কৰা। এতিয়া দেখা পাইছা ডিৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন গভৰ্ণমেণ্ট অফ আছাম। ইয়াতে কেইটামান ৰুল এণ্ড ৰেগুলেশ্যন দিয়া আছে। তোমালোকে ইউনিক আইডি ফৰ্ম ফিল আপ কৰিবলৈ এইখিনি কথা মনোযোগেৰে চাব লাগিব। Register your information to generate the unique ID. You must fill up the data properly and correctly. Unique ID generate কৰিবলৈ তোমালোকে যিখিনি ডাটা তাত ফিল আপ কৰিবা এইখিনি প্ৰপাৰলি এণ্ড কাৰেক্টলি ফিল আপ কৰিব লাগিব। তাত দেখা পাইছা আকৌ নেক্সটত দেখা পাইছা the unique ID shall be used at the time of admission into various government and provincialized college and state universities under higher education Assam. এইটো ইউনিক আইডি তোমালোকে আসাম গভৰ্ণমেণ্টৰ অৰ্থাৎ আসাম চৰকাৰৰ যিকোনো কলেজ ইউনিভাৰ্চিটি হায়াৰ এডুকেশ্যনৰ আণ্ডাৰত যিকোনো কলেজ ইউনিভাৰ্চিটিত তোমালোকে এডমিশ্যনৰ সময়ত ব্যৱহাৰ কৰিব পাৰিবা। থাৰ্ডটো দিয়া আছে ওৱান ষ্টুডেণ্ট কেন জেনেৰেট অনলি ওৱান ইউনিক আইডি এণ্ড ডেট ইউনিক আইডি শ্বেল বি ইউজড ইন এপ্লিকেশ্যন ফৰ দ্য এডমিশ্যন ইন টু কলেজেছ এণ্ড ইউনিভাৰ্চিটিজ। আৰু এজন ষ্টুডেণ্টে অনলি এটাহে ইউনিক আইডি জেনেৰেট কৰিব পাৰিব আৰু যিটো তেওঁলোকে এডমিশ্যনৰ সময়ত ব্যৱহাৰ কৰিব লাগিব। এতিয়া ইউনিক আইডি জেনেৰেট কৰিবলৈ তোমালোকে তললৈ স্ক্ৰল ডাউন কৰিবা আৰু দেখা পাইছা ৰেজিষ্ট্ৰেশ্যন ফৰ্ম। ইয়াতে তোমালোকে নিজৰ পাৰ্চনেল ইনফৰমেশ্যনখিনি বহুৱাব লাগিব। আৰু ইয়াত তোমালোকে মন কৰিবলগীয়া এটা কথা আছে যে মেণ্ডেটৰী ফিল্ডছ দ্য মাৰ্ক এজ ষ্টাৰ। যিখিনি ষ্টাৰ মাৰ্ক দি আছে সেইখিনি তোমালোকে মেণ্ডেটৰী হয়, এইখিনি তোমালোকে বহুৱাবই লাগিব। ইয়াতে ফাৰ্ষ্ট অফ অল দিয়া আছে ফাৰ্ষ্ট নেম। তোমালোকৰ নামৰ প্ৰথম নেমটো দিবা আৰু মিডল নেম যদি থাকে মিডল নেম দিবা আৰু লাষ্ট নেমটো বহুৱাবা। তাৰপিছত ফাদাৰ্ছ নেম বহুৱাবা, মাদাৰ্ছ নেম বহুৱাবা, নিজৰ মোবাইল নাম্বাৰ বহুৱা, ডেট অফ বাৰ্থ বহুৱাবা, তোমালোকৰ কি জেণ্ডাৰ হয়, ফিমেল হয় নে মেল হয় এইটো বহুৱাবা, ৰিলিজনটো বহুৱাবা, হিন্দু মুছলিম নে খ্ৰীষ্টান সেইখিনি বহুৱাবা। তাৰপিছত তোমালোকৰ কাষ্ট কি হয়, জেনেৰেল হয় নে OBC হয় নে ST হয় এইটো বহুৱাবা। তাৰপিছত PWD পাৰ্চনেল ডিচেবিলিটি যদি থাকে তেনেহ'লে য়েছ দিবা আৰু যদি নাথাকে ন' দিবা। তাৰপিছত তোমালোকে ষ্টেট অফ ডমিচিয়েল ষ্টেটটো দিবা, তোমালোকৰ কি ডিষ্ট্ৰিক্ট হয় ডিষ্ট্ৰিক্টৰ নামটো বহুৱাবা। তাৰপিছত দেখা পাইছে এক্সামিনেশ্যন এণ্ড কোৰ্ছ ইনফৰমেশ্যন। ইয়াতে প্ৰথম আছে ছিকিং এডমিশ্যন ফৰ। তোমালোকে ক'ত এডমিশ্যন ল'ব বিচাৰিছা, UG PG নে HS। যদিহে তোমালোকে BA BSc BComত এডমিশ্যন ল'ব বিচাৰা তেনেহ'লে তোমালোকে UG অৰ্থাৎ আণ্ডাৰ গ্ৰেজুৱেটত ক্লিক কৰিবা। তাৰপিছত দেখা পাইছা ছিকিং এডমিশ্যন ইয়াৰ ছেমিষ্টাৰ। তোমালোকে ক'ত এডমিশ্যন হ'ব বিচাৰে, ফাৰ্ষ্ট ছেমিষ্টাৰ, থাৰ্ড ছেমিষ্টাৰ নে ফিফ্থ ছেমিষ্টাৰ। অভিয়াছলি এইটো ফাৰ্ষ্ট ছেমিষ্টাৰ হ'ব, ফাৰ্ষ্ট ছেমিষ্টাৰ দিবা। তাৰপিছত আছে লাষ্ট এক্সামিনেশ্যন পাছ। তুমি লাষ্টত কি এক্সাম পাছ কৰিছা এইটো বহুৱাবা। যদিহে HSLC পাছ কৰিছা HSLC দিবা, যদিহে HS হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছা হায়াৰ ছেকেণ্ডেৰী দিবা। দেখা পাইছা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ লাষ্ট এক্সাম পাছ। তোমালোকে এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহুৱাব লাগিব। ইয়াতে তোমালোকে দেখা পাইছা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ HSLC বৰ্ড, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ HSLC বৰ্ড অৰ HS ফাৰ্ষ্ট ইয়াৰ। আৰু ইয়াতে 3 নম্বৰ আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ হায়াৰ ছেকেণ্ডাৰী। তোমালোকে যদি লাষ্ট এক্সাম হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছা তেনেহ'লে হায়াৰ ছেকেণ্ডাৰী বহুৱাব লাগিব। বহুৱাৰ পিছত তোমালোকে ডাইৰেক্ট ক্ল'জ কৰিবা। ক্ল'জ কৰাৰ পিছত ইয়াতে দেখা পাইছা ইয়াতে তোমালোকৰ ডাটা ৰিকুৱাৰ্ড দিছে। ইয়াতে তোমালোকৰ নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহুৱাবা।
বহোৱাৰ পিছত তোমালোকে বেংক একাউণ্ট ডিটেইলছ বহুৱাব লাগিব। ইয়াতে আছে বেংক একাউণ্ট হোল্ডাৰ নেম, অৰ্থাৎ নিজৰ নামটো বহুৱাবা। তাৰপিছত বেংক নেম, নিজৰ বেংকৰ নামটো দিবা। বেংক একাউণ্ট নাম্বাৰ বহুৱাবা, বেংক IFSC কোড বহুৱাবা। আকৌ তোমালোকে কনফাৰ্ম কৰিব লাগিব তোমালোকৰ বেংক একাউণ্টটো শুদ্ধ হৈছে নে নাই, তাৰ কাৰণে আকৌ এবাৰ বেংক একাউণ্টটো বহুৱাবা। তাৰপিছত কনফাৰ্ম বেংক IFSC কোড, আকৌ এবাৰ বেংকৰ IFSC কোডটো বহাবা। বহোৱাৰ পিছত তোমালোকে ইয়াত চিম্পলি ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত তোমালোকে ছাবমিট কৰিবা। মই যিহেতু ছাবমিট কৰিব নোৱাৰিম কাৰণ মই ইউনিক আইডি অলৰেডি জেনেৰেট কৰিছোঁ। ছাবমিট কৰাৰ পিছত তোমালোকক ইউনিক আইডিটো জেনেৰেট হ'ব আৰু